এটা পাঁচমহীয়া শিশুৰ অসাধাৰণ ক্ষমতা দেখুৱা মাজে পাঁচ মাহত এটা শিশুৱে কি কৰিব শিকে, হয়তো চুচৰিবলৈ শিকে, কিন্তু আজি এই পাঁচমহীয়া শিশুৰ চমক দেখিব আপুনি। নিজৰ মাতৃৰ সমানে সমানে এই শিশুটোৱে কৰিছে শৰীৰ চৰ্চা। কোৱা হয় শিশুৰ প্ৰথম আদৰ্শ হৈছে নিজৰ ঘৰখন আৰু লগতে পিতৃ মাতৃ। তাকে পুনৰ প্ৰমাণ কৰি এই পাঁচমাহ বয়সতে এই শিশুটোৱে মাকৰ লগত কৰিছে অদ্ভুত শৰীৰ চৰ্চা। মাকক দেখি সমানে সমানে পেটৰ চৰ্বি কমোৱাৰ বিশেষ ব্যায়াম কৰিছে এই মৰম লগা শিশুটোৱে। কেইদিনমান পূৰ্বেহে চুচৰিবলৈ শিকা এই শিশুটোৱে দুহাত দুভৰিৰ জোৰত সম্পূৰ্ণ শৰীৰ আৰু মূৰ মজিয়াৰ পৰা সমান্তৰালকৈ ওপৰলৈ তুলিবলৈ সক্ষম হৈছে। মাকক সম্পূৰ্ণ নকল কৰি এই শিশুটোৱে কৰা এই আসনৰ ভিডিঅ'ই এতিয়া সকলোকে আনন্দিত কৰিছে। চাওক ৰিপৰ্ট। আপোনালোকে আশ্চৰ্য বালকৰ কথা নিশ্চয় শুনিছে বা দেখিছে। আশ্চৰ্য বালক বুলি ক'লে আমাৰ সকলোৰে প্ৰথমে মনলৈ অহা কৌটিল্য পণ্ডিতৰ কথা কিন্তু মই আজি ক'বলৈ বিচৰা নাই। আজি ক'ম এটি পাঁচমহীয়া আশ্চৰ্য শিশুৰ কথা। দেখিবলৈ পোৱা যায় কণমানি শিশুসকলে দেখি দেখি শিকে আৰু বিশেষকৈ ডাঙৰক খুবেই কপি কৰে, আৰু শিশুসকলৰ প্ৰতিটো কামেই চাবলৈ খুব মৰম লগা হয়। ইণ্টাৰনেটত প্ৰায়ে শিশুসকলৰ এনে মৰম লগা ভিডিঅ' দেখিবলৈ পোৱা যায়, কিন্তু এটি পাঁচমহীয়া শিশুৰ ভিডিঅ'য়ে এতিয়া সকলোকে আচৰিত কৰি তুলিছে। ফিষ্টেক্ৰাম মিচেল এগৰাকী ফিটনেছ ট্ৰেইনাৰ, লগতে এগৰাকী মাতৃ। এই মাতৃগৰাকীয়ে পাঁচমহীয়া শিশুটিক লগত লৈ শৰীৰ চৰ্চা কৰাত ব্যস্ত থকা দেখিবলৈ পোৱা যায়। আৰু ভিডিঅ'ত আপোনালোকে দেখিবলৈ পাইছে মাতৃয়ে প্লেংক কৰি থকা দেখি কাষতে থকা পাঁচমহীয়া ল'ৰাটিয়েও মাকক চাই চাই প্লেংক কৰিবলৈ চেষ্টা কৰিছে। অকল চেষ্টাই নে, খোজকাঢ়িবলৈ শিকাৰ পূৰ্বেই অভিজ্ঞ ব্যক্তিৰ দৰে মাতৃৰ সমানে সমানে প্লেংক কৰিছে এই পাঁচমহীয়া শিশুটিয়ে। মাতৃয়ে নিজৰ ইনষ্টাগ্ৰাম হেণ্ডেলত পাঁচমহীয়া শিশুটিৰ এই ভিডিঅ' আপলোড কৰি লিখিছে, মোৰ পাঁচমহীয়া শিশুটিয়ে কিছু নতুন কথা শিকিছে, আৰু এই ভিডিঅ' আজিলৈকে 4,32,00,000 মানুহে চাইছে। আৰু বিভিন্ন লোকে কমেণ্ট কৰিছে যে পাঁচমহীয়া শিশুৰ এনে কাম আগতে কেতিয়াও দেখা নাই, আৰু ইণ্টাৰনেটত এই ভিডিঅ' এতিয়া ভাইৰেল হৈ পৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ লাইভ।